তো গাইজ, আমি ৰংঘৰ চোৱাৰ আগত স্বৰ্গদেউ ৰুদ্ৰসিংহ উদ্যানত সোমাই যাওঁ বুলি আহিলোঁ। তো বলকচোন, চাওঁ ভিডিঅ'টো, শেষলৈ চাই থাকিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। থেংক ইউ। জয়সাগৰ পুখুৰী আৰু ইয়াতে ৰুদ্ৰসিংহ উদ্যান, আমি এতিয়া যাম। ইয়াত চব চাই কৰি পেলাই ৰংঘৰ যাম আৰু মেইনলি। এটা এটা সোমাই যোৱা আৰু। তেজপুৰ হেৰিয়ত যোৱা খেল আহি আছে, বম্বে কলকাতা নয়দা হায়দ্রাবাদতে করে লার্জেস্ট কলকাতাত হয়। আমার যে কয় ফুটা করে তার হাতত নাই, ফুটা করে লোয়েস্ট ভ্যালু, তার 64টা লোক লাগলে 1 টাকা হবো, 16 নাই যেটা 1 টাকা হয়েছিল 1 টাকা দিয়ে লাগবে। গোটাই ডেট নিয়ে ইভলিউশনটা দেখা যাচ্ছে। তাহলে তার অরিজিনটা বলে লাগিয়ে কইছিলে কোন 650 BC আছে কি মসিয়াস বলে রাজাজন আছে আহোমর জয়সিংহ দিনের চলিছে। লেটেস্ট 75 আজাদী কা অমৃত মহোৎসৱ 64-21 যিমানখিনি ওলালে মানে গোটেইখিনি আছে কালেকশ্যন কৰিব। যেনেকৈ ইণ্ডিয়ান পোষ্টেলৰ 150 বাৰ্থ চেঞ্চুৰি, গ্ৰীন ৰিভলিউচন, ফিচাৰী ফুড চব আছে। এইখিনি ৰজা দিনীয়া কইন্স, অলপ অলপ 2000 ৰজাজনৰ নামটো লিখা আছে। এইগিলা মোগল কইন্স, লেংগুৱেজটো ধৰিব পাৰিছে চাগে। এইটো গল্ডেন কইন্স, মাৰ্টা ডেনেচি 17th century, ফানাম। এইটো কোচসকলৰ নাৰায়ণী মুদ্ৰাটো, তেওঁলোকৰ চেপটো ৰাউণ্ডেই থাকে। এইটো পৰমাৰ ডেনেচি, ৰাজপুতসকলৰ। এইখিনি আকৌ বিফৰ ক্ৰাইষ্ট এনচিয়েণ্ট ইণ্ডিয়া, মৌৰ্য ডাইনেষ্টি অশোকৰ দিনৰ চাইচলেছ আৰু হেণ্ডমেড কাৰণে সেই আৰ আৰ গীতাৰ ৰাজেশ্বৰ সিংহ, তেখেতৰ নাম উপাস্যৰ দেৱতাৰ নামটো আছে। এইটো এৰ' লিখীয়া নিউমিছমেটিক্স ৱৰ্ড, মিনটো যদি ক'ৰবাত কেনেবাকে গড়বড় হৈ যায় এৰ' লিখীয়া আৰু বাকী আছিলে আৰু। আহোমৰ যিমানবিলাক স্থাপত্য কৰিছিলে এতিয়া সৰ্ববৃহৎ আছিলে, ভয়ানক এইটোৱে আছিলে। ইয়াতে সোমাবৰ কাৰণে মেইনলি 3খন দুৱাৰ আছিলে, আৰু যদি ৰংঘৰ ফলাব আহোঁ এখন ন দুৱাৰ। এই বৰদোৱাখন যদি ৰজা যাব, তেওঁলোকৰ যিখিনি উচ্চপদস্থ বিষয়া ধৰক বৰগোহাঁই বুঢ়াগোহাঁই তেনেকুৱাবিলাক যাব, আৰু পানী দুৱাৰখন যদি মহিলা চহিলা ঢুকি চুকি যাব, চবৰে এণ্ট্ৰি মানে তেতিয়া বেলেগ। যদি এতিয়া টিকেট কাউণ্টাৰটো বহি আছে, তাৰ এখন আগতে দুৱাৰ আছিলে মহম্মচা দুৱাৰ হয়, যাতে মানুহজনৰ মনটো বাচি মানুহজন কেনেকুৱা প্ৰকৃতি হয়, শত্ৰু হ'ব মিত্ৰ হ'ব চাইহে যাবলৈ যাবলৈ অনুমতি দিব। এইটো ৰয়েল কোৰ্ট আছিলে, এই ৰয়েল কোৰ্টটোকে ন্যায় বিভাগখনৰ বিচাৰ চৰা বুলি কয়। ন্যায় বিভাগখন মানে যিটো সময়ৰ জুডিচিয়েল চিফ আছিল, মানে ধুনীয়া মানে ধুনীয়া মানুহ, তলৰখন জেল আছিলে কুটাহা, এইটো মেকুৰীঘৰ, তাতে ব্লেক পেণ্ট লাগি আছে। তেনেকৈ থাকিলে আকৌ ইছলামীসকলে তেওঁলোকৰ মৃতককো কবৰত দফন দিয়ে, সেইকাৰণে এইটো তেখেতৰ সমাধি ক্ষেত্ৰত দিব পাৰি। মছজিদৰ যিটো প্ৰেইন হাউচ, মেহৰাবটো তাত ভিতৰভাগত গোটেইটো আছে, এইটো প্ৰেইন হাউচো হয়। তাত এটা মোগল সম্ৰাট শ্বাহজাহানৰ ভাস্কৰ্য আছে, প্ৰয়োজন নাছিলে শ্বাহজাহানৰ স্কাল্পচাৰটো ডেপিক্ট কৰিবৰ কাৰণে, ৰুদ্ৰসিংহ পাৰিলে হয় বা অন্য ৰজাও পাৰিলে হয়। সেইটোতে গম পোৱা গৈছে তেওঁৰ যিহেতু ইছলামিক আছিলে, গতিকে তেওঁ আগবৰ্ষৰ জীৱনক সেই স্কাল্পচাৰটোৱে প্ৰতিনিধিত্ব কৰিছিলে। আকৌ তাত আহোমৰ ৰয়েল চিম্বল ড্ৰেগনটো আছে, এইবিলাকৰ পৰা গম পোৱা গৈছে পাছত তেওঁ হিন্দু ধৰ্মত কনভাৰ্ট হৈছে। এই ৰয়েল মটিভ স্কাল্পচাৰটো যদি চাওঁ, অসমীয়া যিটো তাত্ৰাপৰ দোকান তোলে, কেউ যিটো থুৰিয়াত ইউজ কৰিছিলে, তাৰ যিটো সমন্বয় এছিয়েশ্যনটো মানে এইবিলাকৰ পৰা উভতি উঠে। হাঁহ কণীটো এইবিলাকতে ইউজ কৰে, বেলেগত নকৰে। ইয়াৰ ৰূপটো যদি চাওঁ, উল্টা নামখন আছে, মানে প্ৰশাসনিক ব্যৱস্থাটো 4টামান ভাগত ভাগ কৰিছিল। মেইন পদাতিকখিনি আছিলে, পদাতিক বুজি পাইছে নহয় চাগে, অসমৰ দোকানীকুটে লিখিছে আহোমৰ বোলে এজন এজন পদাতিকখনে মোগলৰ 10-12 জনক পাষ্ট কৰিব পাৰিছে, কিন্তু আলাপ লৈ নৈছে আৰু। তাৰপিছতে নেভিখিনি আছিলে, নেভিখিনি তাৰপিছতে এইটো অশ্বৰীখিনি, অশ্বৰীখিনিয়ে হাতীৰে তুলি যাব লাগিব, ফলে গাছ চেচি ভৰাব, ইয়াতে ফুটা থাকে, কলিতাটো লগাই জুই লগাই দিব, খাৰ প্ৰেচাৰ দিলে তুলিছে।
ইন্ডিয়ার সর্ববৃহৎ রাজস্থানত আছে জয়বান কয়, সেইটোৱে 22 মাইল ডিষ্টেন্স যায় বোলে। সোনার পানীত চুয়ালে প্রলেপটো লাগি আছে। ব্রিটিশ মিউজিয়ামত আছে লন্ডনত, নাই নাই কৈ থাকে কহিনুরিয়াটলৈকে তাতে আছে। ইয়াৰ বেকাখিনি মোগলৰ আহোমৰ ষ্টেপ থাকে, এখন আহোমৰ গাদা, এইখিনি এলাকাকে বনাইছিল। একবার সোমালে সহজে ওলাই নাহে, এইটো পানী দিব মানে, এইটো নেভিখিনিয়ে দিব মানে পানী দিব। এডাল আহোমৰ খেলত দিয়া নচুচা বুলত দিয়া কৈছে খেল এইখিনি বনাওঁতে মানে বহুত কৌশলগতভাৱে কৰিছিলে, কাটিবও পায় ভৰাবও পায় প্ৰয়োজন সাপেক্ষে পঠাও লৈও পায়। এখানে ম্যানুস্ক্রিপ্টবিলাক আছে 15th century, এই নিদানখিনি মেডিচিনৰ ওপৰত যিবিলাক থাকে আপোনাৰ খাগল আয়ুৰ্বেদা অংক নাটখন আছে, ৰূপিণীকৰণ পাইছো দেখাত মাটিও যেন নালাগে, মাটিও হয়, আর এই রাঙলি ভরা যে এখন হেমন কাতলা নেচারেল রজা সুজীব থাকি যাবে। এইটো কার্বিয়ে রাইস বিয়ে বলে তিতালাম ফুলা ডিমা চাই করে এখন মেজা আমি ভাত খাটো ডাঙর থাকে, এইকেইটা মিউজিক্যাল ইনস্ট্রুমেন্ট, এটা অলপ ডিফারেন্স হয় গোপাল আকার যেটা কণ্ঠ এইকেইটা মেইন গাইস মিউজিক্যাল ইনস্ট্রুমেন্ট। এখন এখন বানচেং আহোমৰ মঙল চোৱা পুথি, কুকুৰা নখেৰে কলি যায় মঙল চাই কৈছে, এখনেই আৰু দাদাজনে ধুনীয়াকে বুজাই দিছে আমাৰ কথাখিনি, ভাল লাগিছে। তো মই ইয়াৰ ৰুদ্ৰসিংহ উদ্যানত আহি পেলাই বহুত কথা শিকিলোঁ, আজি ইতিহাসৰ বহুত কথা আজি জানিলোঁ, দাদাজনে ধুনীয়াকৈ এটা এটা বস্তু বুজাই দিলে, তো সেইখিনি বহুত ভাল লাগিল, দাদাজনক থেংক ইউ। বাকী আমি ৰংঘৰ যাম,
অলপ ভিডিওটো বেছি দীঘল হৈ আছে, কিয়নো মানে একো বস্তু এৰি দিব মোৰ মন নাই, মানে প্ৰত্যেকটো বস্তু এটা ৰাখি থ'ব মন গৈছে স্মৃতি হিচাপে। চ' মই মানুহটো তেনেকুৱাই আৰু, স্মৃতি হিচাপে ৰাখি থৈ ভাল পাওঁ প্ৰত্যেকটো বস্তুৱে। চ' ভিডিঅ'টো বহুত ডাঙৰ হৈ গৈ থাকে, কিন্তু তথাপিও একো নাই, লাহে লাহে সৰু সৰুকৈ মই দি থাকিম, কাটি কাটি ভিডিঅ' এবাৰতে দি নিদিওঁ আৰু, আপোনালোকৰ চোৱাত অসুবিধা হ'ব পাৰে ন। চ' এটা এটাকৈ লাহে লাহে মই দি যাম ইউটিউবত, ঠিক আছে, মই মিলাই কৰি দি যাম, চাই যাব ধুনীয়াকৈ, ভাল লাগিব।